WH ফেমিলি ওয়ার্ডস হু, হোম, হুজ এই তিনিটা দি আমি বাক্য কেনেকৈ গঠন কৰোঁ, এই তিনিটা দি আমি প্ৰশ্ন কেনেকৈ সোধোঁ তাকে মই আজি দেখুৱাই দিম যে এই তিনিটা দি যেতিয়া আমি বাক্য গঠন কৰিম অলপ ডিফাৰেঞ্চ পাম আৰু সেই ডিফাৰেঞ্চটো মই আজি তোমালোকক ধুনীয়াকৈ বুজাই দিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা, নিশ্চয় বুজিব পাৰিবা। তো মই এতিয়া ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। WH ফেমিলি ৱাৰ্ড হু, হোম, হুজ এই তিনিটা দি আমি কেনেকৈ প্ৰশ্ন সুধিব লাগে তাক মই আজি দেখুৱাই দি আছোঁ। ইয়াতে লক্ষ্য কৰা, হু মানে হৈছে কোন, হোম মানে কাক, হুজ মানে হৈছে কাৰ। যেতিয়া তিনিটা দি বাক্য এটা আমি গঠন কৰিম বা প্ৰশ্ন দিম তেতিয়া আমি কেনেকৈ বাক্যটো গঠন কৰিব লাগে তাক মই দেখুৱাই দি আছোঁ। ইয়াতে লক্ষ্য কৰা, মই লিখিছোঁ ফৰ্মুলা। ডেট মিনছ WH ৱাৰ্ডেদি যেতিয়া আমি কুৱেশ্যন কৰিম, যেতিয়া বাক্য এটা গঠন কৰিম তেতিয়া প্ৰথমতে দিব লাগিব আমাক WH ৱাৰ্ডছ, তাৰপিছত দিব লাগিব নেম, তাৰপিছত হেল্পিং ভাৰ্ব, তাৰপিছত ছাবজেক্ট, তাৰপিছত ভাৰ্ব, তাৰপিছত আদাৰ পাৰ্ট। ডেট মিনছ বাকী অংক। ইয়াতে হেল্পিং ভাৰ্ব মানে হৈছে এম, ইজ, আৰ, ৱাজ, আৰ, উইল এইবিলাক হৈছে হেল্পিং ভাৰ্ব আৰু আছে। তো এইবিলাক আমি ইউজ কৰিব লাগিব। আকৌ নেম, ডেট মিনছ ধৰা কাৰ কিতাপ, কাৰ কলম, কাৰ গাড়ী, কাৰ মোবাইল এই ধৰণৰ যিবিলাক আমি নাম পাম এইটো আমি দিব লাগিব WH ৱাৰ্ডৰ পিছত। তাৰপিছত দিব লাগিব হেল্পিং ৱাৰ্ড, তাৰপিছত দিব লাগিব ছাবজেক্ট, তাৰপিছত ভাৰ্ব, তাৰপিছত বাকী অংক দি আমি চেণ্টেন্সটো ধুনীয়াকৈ গঠন কৰিব লাগিব। আকৌ ইয়াতে মই লিখিছোঁ ৰুল। যেতিয়া আমি হুৱেদি কুৱেশ্যন কৰিম, ডেট মিনছ কোন, হুৱেদি যেতিয়া আমি বাক্য এটা গঠন কৰিম তেতিয়া আমাক দুটা ৰুল জানিব লাগিব। যেতিয়া হুৱেদি ইয়াতে লিখা আছে হুৱেদি কৰা বাক্যত ছাবজেক্ট, ডেট মিনছ কৰ্তা নাথাকে। যেতিয়া আমি হুৱেদি কুৱেশ্যন কৰিম তেতিয়া বাক্য এটাত কি নাথাকে, ছাবজেক্ট নাথাকে, এইটো মনত ৰাখিবা। তাৰপিছত হুৱেদি কৰা বাক্য এফাৰ্মেটিভ হ'লে, ডেট মিনছ হয়বোধক বাক্য হ'লে তেতিয়া আমি ডু, ডিড, ডাজ ইউজ নকৰোঁ। বাকী WH ৱাৰ্ডবিলাকে দি যেতিয়া আমি কুৱেশ্যন কৰোঁ তেতিয়া ডু, ডিড, ডাজ আমি ইউজ কৰোঁ যেনেকৈ। কিন্তু হুৱেদি যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া এই তিনিটা আমি ইউজ কৰিব নালাগে, জাষ্ট হেল্পিং ভাৰ্ব ইউজ কৰিম। আকৌ ছাবজেক্ট নাথাকে। তো নিশ্চয় বুজিব পাৰিছা। এতিয়া কেইটামান এক্সাম্পল সহকাৰে বুজাই দি আছোঁ। তাৰ আগতে মই কৈছোঁ যে আমি টেন্সৰ বিষয়ে জানিব লাগিব, কাৰণ টেন্স নাজানিলে আমি কিছুমান বাক্য গঠন কৰিব নোৱাৰিম। টেন্স নাজানিলে আমি ইংৰাজী ক'ব নোৱাৰিম। চ' আমি টেন্সৰ বিষয়ে জানিব লাগিব, টেন্সৰ ধাৰণাখিনি জানিব লাগিব। তো এতিয়া এই প্ৰথম বাক্যটোলৈ ইয়াতে লক্ষ্য কৰা যে এই কামটো কোনে কৰিব, এই কামটো কোনে কৰিব। এই বাক্যটো কোনটো টেন্সত আছে আমি বুজি পাব লাগিব। এই বাক্যটো আছে ফিউচাৰ ইনডিফিনিটত। ডেট মিনছ যিবিলাক বাক্যৰ শেষত ব থাকে, ম থাকে, বা থাকে সেইবিলাক চেণ্টেন্স আমি ফিউচাৰ ইনডিফিনিটত থকা বুলি বুজি পাব লাগে। আকৌ যে কোনো এটা কাম ভৱিষ্যতত ঘটিব। এই ইয়াতে লক্ষ্য কৰা যে কামটো কোনে কৰিব, কামটো কৰা নাই, ডেট মিনছ ভৱিষ্যতত কৰিব, ইন ফিউচাৰ। ডেট মিনছ কামটো কৰা হ'ব। তো এই ধৰণৰ বাক্যবিলাক ফিউচাৰ ইনডিফিনিটত, ভৱিষ্যতত কৰা হ'ব বুজালে ফিউচাৰ ইনডিফিনিটত আমি লিখিব লাগে। চ' এইটো যেতিয়া মই কুৱেশ্যন কৰিম তো কোনে, ডেট মিনছ হু, তাৰপিছত হেল্পিং ভাৰ্ব দিব লাগিব, যিহেতু এইটো ফিউচাৰ ইনডিফিনিটত আছে। চ' আমি হেল্পিং ভাৰ্বটো ইয়াতে উইল দিম, যে হু উইল। তাৰপিছত ভাৰ্বটো দিব লাগে ডু, ডু মানে কৰা, উইল ডু দিছ মানে এইটো, ৱাৰ্ক মানে কাম, উইল ডু দিছ ৱাৰ্ক, এই কামটো কোনে কৰিব, উইল ডু দিছ ৱাৰ্ক। তাৰপিছত লক্ষ্য কৰা যে কোনে গৈ আছে, কোনে গৈ আছে, ডেট মিনছ গৈ আছে, কামটো চলি আছে। যেতিয়া কোনো এটা কাম চলি থাকে, কিবা এটা ঘটনা ঘটি থাকে বৰ্তমানত, তো এইটো আমি কণ্টিনিউছত বুলি বুজি পাব লাগে। তো এইটো হৈ আছে, ডেট মিনছ চলি আছে, কামটো চাই থকা কামটো হৈ আছে। চ' এইটো আমি কণ্টিনিউছত বুজিব লাগিব। তো এইটো যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া কি কি দিব লাগিব, যে হু, তাৰপিছত হেল্পিং ভাৰ্ব দিব লাগিব, যিহেতু এইটো কণ্টিনিউৱাছ টেন্সত আছে। চ' আমি ইয়াতে হেল্পিং ভাৰ্ব, এম, ইজ, আৰ এই তিনিটা যিকোনো এটা দিব লাগে যেতিয়া কণ্টিনিউৱাছ টেন্সত বাক্য এটা আমি গঠন কৰোঁ। চ' ইয়াতে আমি ইজটো দিম, যে হু ইজ, এবাৰ গ মানে যোৱা, ইয়াৰ লগত ING দিব লাগিব যিহেতু কণ্টিনিউৱাছ টেন্সত বাক্যটো আছে। তো হু ইজ গোয়িং, কোনে গৈ আছে, হু ইজ কামিং, কোনে আহি আছে, হু ইজ প্লেয়িং, কোনে খেলি আছে। তো এইদৰে আমি বহুতো চেণ্টেন্স গঠন কৰিব পাৰোঁ ভেৰি চিম্পলি। তো ইয়াতে লক্ষ্য কৰা যে কোনে সহায় কৰিব, কোনে সহায় কৰিব। এই বাক্যটোতো কোনো ছাবজেক্ট দিব নালাগে, জাষ্ট আমি কি দিম, যে WH ৱাৰ্ডৰ পিছত হেল্পিং ভাৰ্ব নহ'লে ভাৰ্ব, তাৰপিছত আমাৰ বাকী পাৰ্টখিনি লিখি দিলে চেণ্টেন্সটো গঠন হৈ যায়। তো ইয়াতে লক্ষ্য কৰা কোনে সহায় কৰিব, সহায় কৰিব, ডেট মিনছ এইটো ফিউচাৰ ইনফিনিটত আছে, যিহেতু কামটো ঘটা নাই, ঘটিব। আমি এইটো যেতিয়া ফিউচাৰ ইনফিনিটত লিখিম তেতিয়া কি লিখিম, যে হু, তাৰপিছত হেল্পিং ভাৰ্ব উইল দিলোঁ, হুইল। এইবাৰ চোৱা সহায়, ডেট মিনছ হেল্প, হু উইল হেল্প, হুইল হেল্প, যে কোনে সহায় কৰিব। যদি কোৱা যে মোক কোনে সহায় কৰিব, হুইল হেল্প মি, তোমাক কোনে সহায় কৰিব, হুইল হেল্প ইউ। তো এই ধৰণে আমি বাক্যবিলাক ক'ব পাৰিম।
প্ৰতিযোগিতাত কোনে জিকিছিল প্ৰতিযোগিতাত কোনে জিকিছিল ইয়াতে লক্ষ্য কৰা জিকিছিল দ্যাট মিন্স এইটো পাষ্ট টেন্সত আছে কামটো হৈ গৈছে জিকিছিল তো এইটো যেতিয়া আমি লিখিম তেতিয়া কি লিখিব লাগিব যে ইয়াতে লক্ষ্য কৰা হু এই বাক্যটোত আমি হেল্পিং ভাৰ্ব ইউজ নকৰিম যেটো পাষ্ট টেন্সত দিয়া আছে জিকিছিল সো ইয়াত আমি লিখিম যে জিকিছিল মানে হৈছে অন হু অন দা কম্পিটিশন তো এই ধৰণে আমি বাক্যবিলাক লিখিব পাৰি won the competition এই বাক্যটো তেতিয়া আমি এনেকৈ কম যে প্ৰতিযোগিতাত কোনে জিকা নাছিল তেতিয়া আমি কি দিব লাগিব যেতিয়া নেগেটিভ বনাম তেতিয়া দিব লাগিব হু অনটো যেটো পাষ্ট টেন্সত আছে সো ইয়াতে আমি দিব লাগিব ডিড নট হু ডিড নট আকৌ অনটো প্ৰেজেন্ট টেন্সত দিব লাগিব যে হু ডিড নট উইন দা কম্পিটিশন যে প্ৰতিযোগিতাত কোনে জিকা নাছিল এই ধৰণে বাক্যবিলাক বনাব লাগিব তাৰপিছত লক্ষ্য কৰা এইটো কোনে কৰে দ্যাট মিন্স এইটো প্ৰেজেন্ট ইনডিফিনিটত আছে যেতিয়া বাক্যটা আমি প্ৰেজেন্ট ইনডিফিনিটত লিখিম তেতিয়া ভাৰ্বৰ লগত আমি এছ বাই এছ দিব লাগে যদি থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নাম্বাৰ হয় সাবজেক্টটো তো ইয়াতে যেতিয়া মই হুৱে দি লিখিম তেতিয়া আমি ভাৰ্বৰ লগত এছ বাই এছ দিব লাগিব তো ইয়াতে ভাৰ্বটো দি আছে কৰে দ্যাট মিন্স ডু প্ৰেজেন্ট ইনডিফিনিটত তো আমি যেতিয়া এইটো হুৱে দি কোৱেশ্চন কৰিম তেতিয়া দিব লাগিব হু does that means ভাৰ্বলত yes দিব লাগিব বা s দিব লাগিব who does এইটো that means this who does this এইটো কোনে কৰে তো এই ধৰণে আমি সেন্টেন্স বিলাক বনাব লাগিব আৰু হুৱে দি কোৱেশ্চন কৰিব লাগিব আকৌ কৈ দিছো হুৱে দি যেতিয়া আমি কোৱেশ্চন বনাম তেতিয়া সাবজেক্ট নাথাকে বাক্যটোত আমি হুৰ পিছত হেল্পিং ভাৰ্ব দিব লাগে তাৰ পিছত ভাৰ্ব দিব লাগে তাৰ পিছত অবজেক্ট দিব লাগে আকৌ যদি হেল্পিং ভাৰ্ব নাথাকে তেতিয়া আমি হুৰ পিছত ডাইৰেক্ট ভাৰ্বটো লিখি দি বাকি অংকখিনি লিখি দি আমি বাক্যটো গঠন কৰিব লাগে দ্যাট মিন্স কোৱেশ্চন কৰিব লাগে তো নিশ্চয় বুজিব পাৰিছা এতিয়া হুমেদি কেনেকৈ কোৱেশ্চন কৰিব লাগে তাক মই দেখুৱাই দি আছো ইয়াতে লক্ষ্য কৰা যে তুমি কাক পছন্দ কৰা দ্যাট মিন্স কাক তো কাক মানে হুম তো আমি হুম দি কোৱেশ্চন কৰিম তো প্ৰথমতে তুমি কাক পছন্দ কৰা এইটো প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ কথা কোৱা হৈছে সো মই যেতিয়া এইটো হুমেদি কোৱেশ্চন কৰিম তেতিয়া কি লিখিব লাগিব যে হুম তাৰপিছত প্ৰেজেন্ট ইনডিফিনিটত থকাৰ কাৰণে আমি ডু দিব লাগিব যে হুম ডু ইউ লাইক তুমি কাক পছন্দ কৰা দ্যাট মিন্স ইউ লাইক তুমি পছন্দ কৰা ডু ইউ লাইক তুমি পছন্দ কৰা নে আকৌ তুমি কাক পছন্দ কৰা যে হুমটো লগাই দিয়াৰ লগে লগে তুমি কাক পছন্দ কৰা বাক্যটো হৈ গ'ল তো এইটো কি হ'ল যে হুম ডু ইউ লাইক তাৰপিছত লক্ষ্য কৰা যে তেওঁ কাক পছন্দ কৰিছিল দ্যাট মিন্স এইটো পাষ্ট টেন্সত আছে যেতিয়া পাষ্ট টেন্সত থাকিব তেতিয়া হোমৰ পিছত আমি ডিড দিব লাগিব আকৌ কৈ দিছো যেতিয়া প্ৰেজেন্ট টেন্সৰ কথা কোৱা হ'ব তেতিয়া আমি ডু বা ডাছ লগাই দিম এতিয়া লক্ষ্য কৰা যে তেওঁ কাক পছন্দ কৰিছিল দ্যাট মিন্স হোম তাৰপিছত ডিড দিব লাগিব হোম ডিড হি এবাৰ সাবজেক্টটো দিব লাগিব তাৰপিছত আমি দিব লাগিব ভাৰ্বৰ প্ৰেজেন্ট ফৰ্ম যে হোম ডিড হি লাইক whom did he like তেওঁ কাক পছন্দ কৰিছিল whom did he like নিশ্চয় বুজিব পাৰিছা তাৰপিছতো চোৱা তোমাক কাক লাগে দ্যাট মিন্স তুমি কাক বিচৰা এই ধৰণৰ বাক্যবিলাক আমি হোম দি কোৱেশ্চন কৰিম সো ইয়াতে লিখিম যে হোম তো কাক লাগে দ্যাট মিন্স এইটো প্ৰেজেন্ট ইনডিফিনিটত আছে সো আমি এইটো লিখিম যে হোম তাৰপিছত আমি ডু লগাই দিম যে হোম ডু ইউ সাবজেক্টটো লাগিব ইয়াতে যে হোম ডু ইউ ৱান্ট তোমাক কাক লাগে তুমি কাক বিচৰা এই ধৰণে আমি হোমেদি কোৱেশ্চনবিলাক কৰিব লাগিব এই বাক্যটোলৈ লক্ষ্য কৰা তুমি কাৰ কাপোৰ ব্যৱহাৰ কৰা এই বাক্যটো যেতিয়া আমি কোৱেশ্চন কৰিম তেতিয়া কি দিব লাগিব যে ডব্লিউএছ ৱাৰ্ডৰ পিছত আমি নাম দিব লাগে দ্যাট মিন্স ইয়াত কাৰ কাপোৰ তো এইটো আমি এনেকৈ লিখিম হুজ ক্লথছ হুজ ড্ৰেছ হুজ পেন এনেকৈ আমি ক'ব লাগিব সো এইটো আমি যেতিয়া লিখিম কি লিখিম যে হুজ ক্লথছ আৰু বাকী নিয়মখিনি একে তো ইয়াতে আমি দিব লাগিব ব্যৱহাৰ কৰা প্ৰেজেন্ট ইনডিফিনিটত আছে সো ইয়াতে দিব লাগিব ডু হুজ ক্লথছ ডু ইউ ইউজ তুমি কাৰ কাপোৰ ব্যৱহাৰ কৰা নিশ্চয় বুজিব পাৰিছা তাৰপিছত লক্ষ্য কৰা যে তেওঁ কাৰ বাইক চলাই আছে দ্যাট মিন্স চলাই আছে এইটো প্ৰেজেন্ট কণ্টিনিউয়াছত সো এইটো যেতিয়া আমি লিখিম যে হুজ বাইক তাৰপিছত চলাই আছে তেওঁ চলাই আছে সো এইটো আমি যেতিয়া লিখিম তেওঁ চলাইছে ইজ ড্ৰাইভিং সো ইয়াত আমি লিখিব লাগিব যে ইজ হি ড্ৰাইভিং যেহেতু এইটো আমি কি কৰি আছো কোৱেশ্চন কৰি আছো সো ডব্লিউএছ ৱাৰ্ডৰ পিছত আমি হেল্পিং ভাৰ্বটো দিব লাগিব যে হুজ বাইক ইজ হি ড্ৰাইভিং ধৰা এইখন কাৰ কিতাপ হুজ বুক ইজ দিছ এইখন কাৰ গাড়ী হুজ কাৰ ইজ দিছ এই ধৰণে আমি বাক্যবিলাক
ক'ব পাৰি তো নিশ্চয় বুজিব পাৰিছা যে আমি কেনেকৈ এই তিনিটা WH ৱাৰ্ডেদি আমি কেনেকৈ কুৱেশ্যন কৰিব লাগে মই দেখুৱাই দিলোঁ আৰু এই ধৰণে আমি বাক্যবিলাক গঠন কৰিব লাগে তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিছা লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা